welcome to the Maths Plus. Today we have Class 9 or Advanced Maths or Lesson 2.2 Formative Chapter Question Number 3 to 7. Yet I am a BS is Jodi AI is equal I plus 1 whole square I plus 1 whole cube. Jod I is equal 1, 2, 3, 4, 5, 10 A1, A2, A3 Formative Chapter আমাক লিখিব দিছে পৰীক্ষা কৰা যে ইহঁত জৰি আকৈ অসংযুক্ত এতিয়া আমি প্ৰথম A1, A2, A3 Formative এটা লিখিম সমাধান হ'ব সলিউশ্যন এ ওৱানটো আমাক লিখিব দিছে গতিকে আই ইজ ইকুৱেল ওৱান আই আমাৰ ওৱান যদি ধৰোঁ ইয়াতে হ'ব ওৱান প্লাছ ওৱান ওৱান প্লাছ ওৱান হ'ব ওৱান প্লাছ ওৱান হল স্কুৱেৰ ওৱান প্লাছ ওৱান হল কিউব গতিকে এতিয়া আমি কিউব পাম is equal 1 1 এটা আমি 2 পাম 1 প্লাস 1 2 স্কুয়ার আর এটা হবো 2 কিউ এইটো 2 পাল এইটো 4 পাম এইটো 8 এ ওয়ানটো আমি এইখিনি এইটো পাবো সমতি তাৰপিছত এইটো সমতি লিখিম অর্থাৎ আই এর মান আমি 2 বহাম আই এর ঠাইত 2 বহাম 2 বহালে 2 প্লাস 1 হব 2 প্লাস 1 2 প্লাস 1 এইটো হল স্কুৱেৰ হ'ব আৰু টু প্লাছ ওৱান এইটো হল কিউ হ'ব এতিয়া টু প্লাছ ওৱান এইটো আমি থ্ৰী পাম এইটো থ্ৰী স্কুৱেৰ হ'ব আৰু এইটো থ্ৰী কিউ হ'ব এইটো পাম থ্ৰী এইটো নাইন আৰু এইটো টুৱেণ্টি ছেভেন তাৰপিছত আমি এ থ্ৰী এ থ্ৰী ইজ ইকুৱেল এ থ্ৰীটো হ'ব আমাৰ থ্ৰী প্লাছ ওৱান হ'ব থ্ৰী প্লাছ ওৱান তাৰপিছত থ্ৰী প্লাছ ওৱান হল স্কুৱেৰ থ্ৰী প্লাছ টু এইটো হ'ব আমাৰ থ্ৰী প্লাছ ওৱান হ'ব এইটো থ্ৰী প্লাছ ওৱান হল কিউ এইটো পাম ফ'ৰ এইটো পাম ফ'ৰ স্কুৱেৰ আৰু এইটো পাম থ্ৰী প্লাছ ওৱান ফ'ৰ ফ'ৰ কিউ ইজ ইকুৱেল ফ'ৰ ফ'ৰ ইনটু ফ'ৰ ছিক্সটিন পাম ফ'ৰ কিউ ছিক্সটি ফ'ৰ পাম ফ'ৰ তিনিটা কৰি হ'ব গতিকে আমি সংহতি তিনিটা পালোঁ তাৰপিছত আমাক প্ৰমাণ কৰিব দিছে ইহঁত জুৰিয়াকৈ অসংযুক্ত হয়নে নহয় আমি এইটো চাম প্ৰথম জুৰিয়াকৈ অসংযুক্ত হ'লে আমি এ ওৱান আৰু এ টু ছেভেন উলিয়াব লাগিব তাৰপিছত এ টু আৰু এ থ্ৰী ছেভেন আৰু এ ওৱান আৰু এ থ্ৰী ছেভেন এইকেইটা আমি উলিয়াই চাম অৰ্থাৎ ইণ্টাৰছেকশ্যনটো আমি উলিয়াই চাম এতিয়া A1 intersection A আমি এইটো কি পাম এ ওৱানত আছে টু ফ'ৰ এইট ইণ্টাৰছেকশ্যন এইটোত আছে থ্ৰী নাইন টুৱেণ্টি ছেভেন গতিকে এইটোৰ আমাৰ ইণ্টাৰছেকশ্যনত কমন আছে টু টু আছে গতিকে ইজ ইকুৱেল আমি এইটো পাম ইয়াতে আমি থ্ৰী নাইন টুৱেণ্টি ছেভেন পাম দুইটাৰ আমাৰ ইয়াতে আমাৰ কমন নাই যিহেতু নাই এইটো আমাৰ টুৱেণ্টি ছেভেন কমন যিহেতু নাই আমি এইটো ইজ ইকুৱেল ফাইভ পাম অৰ্থাৎ এ ওৱান ইণ্টাৰছেকশ্যন এইটো ইজ ইকুৱেল ফাইভ তাৰপিছত আমি এ টু ইণ্টাৰছেকশ্যন এ থ্ৰী চাম এ টু ইণ্টাৰছেকশ্যন এ থ্ৰী এইটোত আছে আমাৰ থ্ৰী নাইন টুৱেণ্টি ছেভেন ইণ্টাৰছেকশ্যন এ থ্ৰী ফ'ৰ ছিক্সটিন আৰু ছিক্সটি ফ'ৰ আছে মানে ইয়াতো আমি থ্ৰী নাইন টুৱেণ্টি ছেভেন ফ'ৰ ছিক্সটিন ছিক্সটি ফ'ৰ কমন নাই গতিকে আমাৰ এইটো হ'ব ফাইভ তাৰপিছত আমি এ ওৱান ইণ্টাৰছেকশ্যন এ থ্ৰী চাম এ ওৱান ইণ্টাৰছেকশ্যন এ থ্ৰী এ ওৱানত আছে আমাৰ টু ফ'ৰ এইট ইণ্টাৰছেকশ্যন এ থ্ৰীত আছে ফ'ৰ ছিক্সটিন ছিক্সটি ফ'ৰ মানে ইয়াতে আমাৰ কমন আমি পামনে কমন আমি ইয়াতে চাৰি এটা আছে অৰ্থাৎ ফ'ৰ এটা আছে আমি ইয়াতে লিখিব পাৰোঁ ইজ ইকুৱেল আমি পাম ফ'ৰ এতিয়া আমি ইয়াতে যদি আমি নাম্বাৰিং কৰোঁ এইটো ওৱান দিওঁ এইটো টু দিওঁ এইটো থ্ৰী দিওঁ
1 2 3 পড়া আমি দেখাবো যে a1 intersection a2 is equal 5 আছে a2 intersection a3 is equal আমি 5 আছে এইটা আমার জুড়িয়া ভাবে অসংযুক্ত হবে আর এইটো যেটো আমি 5 পোৱা নাই জুড়িয়া ভাবে এই 3 নম্বৰটো অসংযুক্ত নহয় দেখি আমি এটো ইয়াতে লিখি দিব পাৰো therefore one two three four the hard goal z a1 aru a2 এটাকে কমা দি a2 আর a3 a2 আর a3 জুড়িয়া হবে বা জুড়িয়া কই অ সংযুক্ত আর a1 আর a3 জুড়িয়া পর সংযুক্ত না A1 আর A3 জুড়িয়া হয় অসংযুক্ত নহয় গতিকে আমি এইখিনি পালোঁ অর্থাৎ এই দুটা আমাৰ জুড়িয়াকৈ অসংযুক্ত আৰু A1 ইণ্টাৰচেকশ্যন এইটো জুড়িয়াকৈ অসংযুক্ত নহয় গতিকে আমি কুৱেশ্যন নম্বৰ 3 টো আমি এইখিনি পালোঁ সমাধানটো গতিকে আজিলৈ আমি এইখিনিতে সামৰণি মাৰিছোঁ আটাইলৈ ধন্যবাদ।